Namaskar Dakhokol, Issuing and Returning a Book Spoken Tutorial Lui Apunak Swagatam, A Tutorialat Ami Shikim, Hokolu Mebohorkari Tottho Ahoron Koribuloi, Ekhon Kitab Issue Koribuloi, Kitab Ekhon Ghuraboloi, Yat Ami Bebohar Korisu Ubuntu version 12.04, NetBeans IDE 7.3, JDK 1.7, Firefox Web Browser 21.0, নিজর ইচ্ছা অনুসৰি যিকোনো ৱেব ব্ৰাউজাৰ ব্যৱহাৰ কৰিব পাৰে এই টিউটৰিয়েলটো বুজিবলৈ আপোনাৰ জাভা সার্ভলেট আৰু জেএছপিৰ বিষয়ত সামান্য জ্ঞান থকা উচিত ইনভেন্টৰি সৃষ্টি আৰু প্ৰদৰ্শনৰ বিষয়ত সামান্য জ্ঞান থকাও উচিত যদিহে নাই তেন্তে প্ৰাসংগিক টিউটৰিয়েলৰ বাবে আমাৰ ৱেবছাইট প্ৰত্যক্ষ কৰক আগৰ টিউটৰিয়েলত আমি দেখিলো কিদৰে এডমিন ভাগে কাম কৰে আমি এই টিউটৰিয়েলৰ এডমিন ভাগত আৰু বহুকেইটা কাৰ্য যোগ কৰিছো এতে ব্রাউজার লৈ যাও আহক এডমিন বুলি লগইন কৰো আহক এডমিন ভাগ থকা পাঠত আমি আৰু দুটা অপচন প্ৰত্যক্ষ কৰিব সক্ষম হৈছো লিষ্ট ইউজার্স আৰু checkout/returnbook এতিয়া আইডিই লৈ যাও আহক এডমিন section.jsp-ত আৰু দুটা ৰেডিঅ' বাটন দেখা পাব এটা লিষ্ট ইউজাৰৰ বাবে আৰু আনটো checkout return bookৰ বাবে এতিয়া ব্রাউজার লৈ যাও আহক আমি লিষ্ট ইউজার্স বুলা ৰেডিঅ' বাটনত ক্লিক কৰিম ইয়াত সকলো তথ্য উপলব্ধি কৰিব পাৰি যেনে ফার্স্ট নেম সারনেম এজ জেন্ডাৰ আৰু ইউজাৰনেম ইয়াক কৰাৰ পদ্ধতি আগৰ দুটা অপচনৰ হৈতে প্ৰায় একেই সেইটো আমি আগৰ টিউটৰিয়েলত প্ৰত্যক্ষ কৰিছিলোঁ এতিয়া পাছৰ অপচনটো ক্লিক কৰো আহক যিটো checkout অথবা return book আমি checkout অথবা return book কৰিব পৰাকে এখন ফৰ্ম পাবলৈ সক্ষম হৈছো ওপৰত হোৱা কাৰ্যৰ বাবে কোডখিনি চাও আহক এতিয়া IDE লৈ যাও আহক আমি checkout return bookত ক্লিক কৰিলো সেইবাবে ইয়াত menu selection আৰু checkout book সমান হৈছে list booksৰ বাবে দেখা পদ্ধতিৰে হৈতে একে ইয়াত আমি request dispatcher ব্যৱহাৰ কৰি requestটো checkout.jsp লৈ নিৰ্দেশ দিছো এতিয়া checkout.jsp লৈ আহক এই পাঠখন listbooks.jsp হৈতে একেই পাঠ্যক্ৰম মাথো প্ৰতিখন কিতাপৰ বিপৰীতে থকা এটা ৰেডিঅ' বাটন কিতাপ এখন checkout return কৰিব পৰাৰ সুবিধাৰ্থে কিতাপ checkout কৰিব উলুৱা ব্যৱহাৰকাৰীৰ নাম সংৰক্ষণ কৰিবলৈ এটা ইউজাৰনেম ফিল্ড আছে কিতাপ ঘূৰাই দিয়াৰ তাৰিখ ধাৰ্য কৰিবলৈ এটা ডেট ফিল্ড আছে আমি কিতাপ ঘূৰাই দিয়াৰ তাৰিখটো বৰ্তমানৰ তাৰিখৰ পৰা এক সপ্তাহ পাছৰ ধাৰ্য কৰিছো এই কাৰ্যৰ কেলেণ্ডাৰ ক্লাছ ব্যৱহাৰ কৰি সম্পন্ন কৰা হৈছে এই ক্লাছৰ যোগ ফাংচনে দুটা মান সংগ্ৰহ কৰিব পাৰে প্ৰথমটো হৈছে বছৰৰ বৰ্তমান দিন দ্বিতীয়টো হৈছে বৰ্তমান দিনৰ হৈতে যোগ কৰিব লগা দিনৰ সংখ্যা আমি 7 দিন যোগ কৰিছো এতিয়া মন কৰিব যে ফৰ্ম একচন আৰু checkout সার্ভলেট সমান হৈছে এতিয়া ব্ৰাউজাৰ লৈ যাও আহক আমি বুক আইডি 1ত ক্লিক কৰিম ইউজাৰনেম আৰিয়া বুলি টাইপ কৰিব আমি দেখিম যে ঘূৰাই দিয়াৰ তাৰিখ বৰ্তমানৰ তাৰিখৰ পৰা আৰু এক সপ্তাহৰ পাছৰ মন কৰিব যে available copies নখন আছে checkout bookত ক্লিক কৰিব আমি checkout success পাঠখন পাবলৈ সক্ষম হওঁ admin section পেজলৈ ঘূৰি আহিবলৈ আমি hereত ক্লিক কৰিম checkout return bookত ক্লিক কৰিব আমি দেখিম যে available copies আঠখন আছেগৈ ওপৰত হোৱা কাৰ্যৰ বাবে কোডখিনি চাও আহক এতিয়া IDE লৈ যাও আহক checkout servlet.java লৈ যাও আহক error messages list খন ধাৰ্য কৰিছো requestত আমি error messages ধাৰ্য কৰিছো requestত আমি get parameter ব্যৱহাৰ কৰি username পাবলৈ সক্ষম হৈছো একেদৰে আমি checkout book return book আৰু book id পাবলৈ সক্ষম হৈছো আমি idৰ পৰা book id to integer পদ বুলি নিৰ্ণয় কৰিছো আমি username আৰু book id নিশ্চিত কৰো আহক আমি checkout book আৰু return bookৰ মান নাল হোৱাৰ নিশ্চয়তা পৰীক্ষা কৰো আহক তাৰ পাছত দুইটাৰে মান নাল নহোৱাৰ নিশ্চয়তা পৰীক্ষা কৰো আহক আমি user exist মেথড ব্যৱহাৰ কৰি user জন
system or antrakot hoyne nahoy porikha korua hok methodor para hongrahito man user exist variableot hongrakhon korua hok ami etia ei methodot ki koribo pari sau ahok prothome ami query execute kori tableot username thoka na thokar porikha koru tar pasot ami user exist bula integer variable tur man 0 loi dhajjo koru jodi username tu thake tar pasot ami user exist variable to man 1 loi dhajjo koru tar pasot ami user exist man return koru jodi method e 0 return kore yar ortho hoise user jon systemot nai othoba jodi user jon thake ami book already issued ei method call korim tar pasot ami method e return kora man book issued ot hongrakhon korim Yat ami porikha korim je ekei kitabkhon ekejon byabohorkariye issue korise neki. Etia book already issued method loi jao ahok. Yat ami book already issued bula variable etar man 0 loi dhajjo korisu. Ami query execute kori ekei book id thoka kitab issue huar porikha koru. Ami checkout tableor pora book id paboloi hoikkhom hoisu. Jodi book id thake tente ami book already issued bula variable or man ekoloi dhajjo korim tar pasot ami book already issued or man return korim jodi method 1 return kore yar ortho hoise byabohorkariye kitab khon agote dharot loise etia browser loi jao ahok etia ekekhon kitab ekejon byabohorkari dwara checkout koriboloi chesta koru ahok ব্যবহারকারী নাম আরিয়া বুলি টাইপ করিব বুক আইডি 1 অর বিপরীতে থকা রেডিও বাটনত ক্লিক করিব তারপর চেকআউট বুকত ক্লিক করিব আমি এটা এরর বার্তা পাম যে দ্য সেম ইউজার হ্যাজ অলরেডি বরোড দিস বুক এটি আইডি ই লৈ যাও আহক সিস্টেমত যদি ইউজার এক্সিস্ট থাকে আৰু চেকআউট বুকৰ মান নাল নহয় আমি checkout method call korim ei methodot ki korim sau ahok yat ami hadrisya thoka id r babe available copies homu paboloi hokkhom hoisu yak ami books table r pora hongrah koribo parim tar pasot ami labhya bohir sankha available copies bula variable etat hongrakhon korim ami porikha korim je available copies r man 0 koi beshi hoy aru book issued r man 0 r homan hoy আমি করা রিকুয়েস্টর পৰা ডেট অফ রিটার্ন পাম আৰু ইয়াক রিটার্ন ডেটত সংৰক্ষণ কৰিম তাৰ পাছত আমি ইনসার্ট ইনটু চেকআউট কল কৰিম ইনসার্ট ইনটু চেকআউট মেথডত কি কৰিম চাও আহক ইয়াত আমি চেকআউট টেবুলত বুক আইডি ইউজাৰনেম আৰু রিটার্ন ডেট সংৰক্ষণ কৰিম তাৰ পাছত আমি ডিক্রিমেন্ট এভেইলেবল কপিজ বুলা মেথড কল কৰিম এই মেথডত কি কৰিম চাও আহক Yat ami query execute kori books table lot thoka kitapor sankha 1 re komai diu tar pasot ami set checkout into request method call korim ei method tu sau ahok ei method ot ami checkout attribute to request ot dhajjo korisu tar pasot ami request dispatcher byabohar kori request tu success checkout.jsp loi nirdesh disu jodi available copies 0 hoy ami There are no copies of the requested book available. Bully print korim. It is successcheckout.jsp loi jao ahok. Yat prathome ami requestor para checkout attribute hongrah koribolai hokkhom hoisu. Tar pasot ami hofol checkoutor babe hofolotar barta pradarshan koru. Apuni bibhinno dhoronor bhul nije chesta kori sabo pare. Etia kitab khon ghurai diu ahok. Tar babe browser loi jao ahok. Book ID 1 ot click koribo aru byabohorkarir naam Arya buli type koribo. Tar pasot return book ot click koribo. Ami hofolotar barta paun je kitab khon hofolotare return mane ubhotai dia hol. Here ot click koribo an eta checkout returner babe. Ami admin section page loi jao ahok checkout return book ot click koribo. Ami dekha pam je labhya kitabor sankha barhi goise. এখিনিৰ বাবে কোডখিনি চাও আহক IDE লৈ ঘূৰি যাও আহক checkoutservlet.java খুলক
আমি পরীক্ষা কৰো যদি ইউজার এক্সিস্টৰ মান 1ৰ সমান হয় আৰু ৰিটার্ন বুকৰ মান নাল নহয়। তাৰ পাছত আমি ৰিটার্ন বুক মেথড কল কৰিম। এই মেথডলৈ যাওঁ আহক। ইয়াত আমি বুক আইডিৰ বাবে বুকস টেবুলৰ পৰা টোটাল কপিজ আৰু এভেইলেবল কপিজ বাছি লৈছো। আমি টোটাল কপিজ আৰু এভেইলেবল কপিজৰ মান সমূহ টোট কপিজ আৰু এভেইল কপিজত সংৰক্ষণ কৰিছো। তাৰ পাছত আমি পৰীক্ষা কৰিম যদি এভেইলেবল কপিজৰ সংখ্যা টোটাল কপিজৰ সংখ্যাতকৈ বেছি হয়। এতিয়া ব্ৰাউজাৰলৈ ঘূৰি যাওঁ আহক। এতিয়া কিতাপ ধাৰত নুলুৱা এজন ব্যক্তিৰ নামত কিতাপ ৰিটাৰ্ণ কৰি চাওঁ আহক। ইউজাৰনেম এমডি হুসেইন বুলি টাইপ কৰি চাওঁ আহক। বুক আইডি 1ত ক্লিক কৰিব। তাৰ পাছত ৰিটাৰ্ণ বুকত ক্লিক কৰিব। আমি এটা এৰৰ বাৰ্তা পাম। দ্য গিভেন ইউজাৰ হেজ নট বৰোড দিস বুক। এতিয়া আইডি ই লৈ ঘূৰি যাওঁ আহক। ইয়াত আমি পৰীক্ষা কৰো যদি বুক ইছিউডৰ মান 1 হয়। তাৰ পাছত আমি ৰিমুভ ফ্ৰম চেকআউট মেথড কল কৰিম। এই মেথডলৈ আহক। ইয়াত আমি কুৱেৰি এক্সিকিউট কৰি চেকআউট টেবুলৰ পৰা এন্ট্ৰি এটা অথৰাই দিছো। তাৰ পাছত আমি ইনক্ৰিমেণ্ট এভেইলেবল কপিজ মেথড কল কৰিম। এই মেথডলৈ আহক। ইয়াত আমি এভেইলেবল কপিজৰ সংখ্যা একেৰে বঢ়াই দিছো। বুকস টেবুলত আপডেট কৰিবলৈ আমি কুৱেৰি এক্সিকিউট কৰিছো। তাৰ পাছত আমি সেট ৰিটাৰ্ণ ইনটু ৰিকুৱেষ্ট মেথড কল কৰিছো। এই মেথডলৈ যাওঁ আহক। ইয়াত আমি ৰিটাৰ্ণ বুক এট্ৰিবিউটটো ৰিকুৱেষ্টত ধাৰ্য কৰিছো। তাৰ পাছত ৰিকুৱেষ্ট ডিস্পেচাৰ ব্যৱহাৰ কৰি সাকসেস ৰিটাৰ্ণ পাঠলৈ নিৰ্দেশ দিছো। সাকসেস ৰিটাৰ্ণ পাঠখন সাকসেস চেকআউট পাঠৰ সৈতে একে। এতিয়া ব্ৰাউজাৰলৈ ঘূৰি যাওঁ আহক। লগইন পাঠলৈ ঘূৰি আহক। আমি দেখা পাম যে ভিজিটৰ্ছ হোম পেজ বুলি এটা লিংক আছে। আমি এখন লভ্য কিতাপৰ লিষ্ট পাম। আমি এই টিউটৰিয়েলত শিকিলো সকলো ব্যৱহাৰকাৰী কিদৰে তালিকাভুক্ত কৰিব পাৰি। কিতাপ এখন পাবলৈ ৰিটাৰ্ণ কৰিবলৈ স্পকেন টিউটৰিয়েল প্ৰজেক্টৰ বিষয়ে অধিক জানিবৰ বাবে তলৰ সংযোগত থকা ভিডিঅটো চাওক। স্পকেন টিউটৰিয়েল প্ৰকল্পৰ সাৰাংশ ইয়াতে আছে। যদি আপোনাৰ বেণ্ডৱিথ ভাল নহয় তেতিয়াহলে ইয়াক ডাউনলোড কৰিও চাব পাৰে। স্পকেন টিউটৰিয়েল প্ৰকল্পৰ দলটিয়ে স্পকেন টিউটৰিয়েলৰ সহায়েৰে কৰ্মশালা আদি অনুষ্ঠিত কৰে। এটা অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱাসকলক প্ৰমাণ পত্ৰ প্ৰদান কৰে। অধিক জানিবৰ বাবে অনুগ্ৰহ কৰি এই ঠিকনাত লিখক। স্পকেন টিউটৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংগ। ই ভাৰত চৰকাৰৰ MHRDৰ ICTৰ মাধ্যমেৰে ৰাষ্ট্ৰীয় শিক্ষা মিছনৰ দ্বাৰা সমৰ্থিত হয়। এই অভিযান সম্পৰ্কে অধিক তথ্য এই লিংকত পোৱা যাব। spoken-tutorial.org/animacity-intro কৰ্পৰেট ছচিয়েল ৰেছপন্সিবিলিটি প্ৰগ্ৰামৰ দ্বাৰা এটা আগশাৰীৰ ছফ্টৱেৰ MNCয়ে লাইব্ৰেৰী মেনেজমেণ্ট ছিষ্টেমৰ বাবে বৰঙণি আগবঢ়াইছে। তেওঁলোকে এই স্পকেন টিউটৰিয়েলৰ বিষয়বস্তুৰ ওপৰত বৈধতা প্ৰদান কৰিছে। এই পাঠটি অম্লান ছয়কাৰ দ্বাৰা যোগদান কৰা হৈছে। IIT বম্বেৰ পৰা মই মৌচুমী মেধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো। ধন্যবাদ।